আছলাম আমি তাবা হুদা কালি এ আই ইউ ডি এফ দলৰ মাননীয় সভাপতি তথা ধুবুৰী লোকসভা সমষ্টিৰ মাননীয় সাংসদ হজৰত মৌলানা বদৰুদ্দিন আজমল চাহাবে সংবাদ মাধ্যমত প্ৰকাশ কৰিছিল আৰু তেখেতে কৈছিল যে অসমৰ মুছলমানসকলে গু মাংস খোৱাটো বৰ্জন কৰা উচিত এই বিষয়টোলৈ আজি আমি দেখা পাইছোঁ সংবাদ মাধ্যমত কিছু লোকে বিতৰ্ক কৰি আছে আৰু মই তেখেতৰ যিটো বক্তব্য সেই বক্তব্যটো দেখা পাইছোঁ তেখেতে কৈছিল যে যেতিয়া সাংবাদিকে তেখেতক প্ৰশ্ন কৰিছিল যে যিটো অসমত গো সুৰক্ষা আইন পাৰিত কৰিছে সেই আইন সংক্ৰান্তত তেখেতৰ মতামত কি তেখেতে আইনখনৰ বিষয়ে একো কোৱা নাই মাতো এটা কথা কৈছিলে যে অসমৰ মুছলমানসকলে গু মাংস খোৱাটো বৰ্জন কৰিব লাগে বৰ্জন কৰা উচিত এই বিষয়টো লৈ আজি কিছুলোকে তেখেতক সমালোচনা কৰা আমি দেখা পাইছোঁ আৰু কৈছে তেখেতে কিয় এই কথাটো ক'ব লাগে আৰু আমি এতিয়া এই বিষয়টোত মই কিন্তু তেখেতক ব্যক্তিগতভাৱে ধন্যবাদ জ্ঞাপন কৰিম যে তেখেতে এটা খুব সুন্দৰ মন্তব্য দিছে আৰু বিজেপি দলে যিটো ৰাজনীতি কৰিছিল এই গো সুৰক্ষা আইন পাৰিত কৰি সেই ৰাজনীতিত বিজেপিৰ ৰাজনীতিত পানী ঢালি দিলে তেখেতে তাৰমানে বিজেপি দলে ৰাজনীতি কৰিছিল যে এই আইনখন পাৰিত কৰিলে মুছলমানসকলৰ যিটো গো মাংস ভক্ষণ কৰে বা মুছলমানসকলক যেতিয়া গো মাংস খোৱাৰ পৰা আইনগতভাৱে বাধা বাধা দিয়া হ'ব তেতিয়া মুছলমানসকলে ৰিয়েক্ট কৰিব বিজেপিয়ে ভাবিছিল সমগ্ৰ অসমত মুছলমানসকলে আন্দোলন কৰিব আইনখনৰ বিৰুদ্ধে এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব আন্দোলন কৰিব আৰু বিজেপি দলে সেইটোলৈ ৰাজনীতি কৰিব আৰু যেতিয়া বিজেপি দলে এই আইনখন অসম বিধানসভাত উত্থাপন কৰিছিল আৰু সেইটোলৈ যেতিয়া বিতৰ্ক হৈছিল সেই বিতৰ্কৰ সময়তো আমি বাৰে বাৰে এটা কথা কৈছিলোঁ যে এই আইনখনৰ কাৰণে মুছলমানৰ কিবা ক্ষতি হ'ব বা খ্ৰীষ্টানসকলৰ কিবা ক্ষতি হ'ব এই কথাটো আমি নাভাবোঁ মুছলমানসকলে খ্ৰীষ্টানসকলে অন্য মানুহে যেনেকৈ খায় হাঁহ হাঁহ কুকুৰা পাৰ খাচী তাৰপিছত মাছ অন্যান্য যিবিলাক খাদ্যবস্তু হিন্দু ধৰ্মী লোকেও খাওঁ মুছলমানেও সেই একেই খাব খ্ৰীষ্টানসকলেও একেই খাব আৰু এই কথাটো আমি বাৰে বাৰে কৈছিলোঁ বিধানসভাৰ মজিয়াতো কৈছিলোঁ যে কুৰাণতো ক'তো এই কথাটো উল্লেখ নাই যে মুছলমানে গৰুক খাবই লাগিব নহ'লে ধৰ্ম নষ্ট হ'ব এনেকুৱা একো কথা নাই এইটো জাহেজ বুলি কোৱা হৈছে যে কি কি জন্তুৰ মাংস মুছলমানে খাব পাৰিব কুৰাণ শ্বৰীফত সেইকেইটা উল্লেখ আছে যে এইকেইটা খোৱা বৈধ বা জাহেজ আৰু এইবিলাক খোৱা অবৈধ বা নাজেজ এইটো এটা জাহেজহে হয় খাব পাৰি বৈধ গতিকে মুছলমানৰ একো ক্ষতি নহয় বিধানসভাৰ মজিয়াত আমি বাৰে বাৰে এই কথাটো কৈছিলোঁ যে ইয়াৰ ফলত ক্ষতি হ'ব যিসকল গোপালক আৰু গোপালক অধিকাংশ কিন্তু হিন্দু ধৰ্মৰ লোক আটাইতকৈ বেছি অসমত গৰু পালন কৰে লখিমপুৰ জিলাত ছয় লাখ চৌৱন্ন হাজাৰ গৰু দুহেজাৰ বিছ চনত তাত আছে অসম বিধানসভাত মোৰ প্ৰশ্নৰ উত্তৰত যদিও চৰকাৰে তথ্য দিছিল তাত আছিল যে দুহেজাৰ বিছ চনত অসমত এক কোটি ন লাখ ন হাজাৰ তিনিশ সাতাইছটা গৰু আছে দুহেজাৰ বিছ চনৰ ছাৰ্ভে মতে আৰু আটাইতকৈ বেছি লখিমপুৰ জিলাত ছয় লাখ চৌৱন্ন হাজাৰ ধেমাজি জিলাত আছে পাঁচ লাখ তেসত্তৰ হাজাৰ এনেকৈ গোলাঘাট জিলাত পাঁচ লাখ সাতাইছ হাজাৰ নগাঁও জিলাত পাঁচ লাখ তেইছ হাজাৰ চিৰাং জিলাত পাঁচ লাখ সোতৰ হাজাৰ এনেকৈ অসমত কোন কোন জিলাত কিমান গৰু গোপালকসকলে পালন কৰে আটাইতকৈ বেছি আমি দেখা পাইছিলোঁ যে লখিমপুৰ ধেমাজি মাজুলী ডিব্ৰুগড় সেই এলেকাত আটাইতকৈ বেছি গো পালন কৰে আমি কৈছিলোঁ যে এই আইনখনৰ ফলত মুছলমানৰ একো ক্ষতি নহ'ব খ্ৰীষ্টানৰ একো ক্ষতি নহয় একমাত্ৰ গোপালকসকলৰ ক্ষতি হ'ব কাৰণ তেওঁলোকে ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্টেশ্যন যিটো বন্ধ কৰি দিছে এই সেই জিলাবিলাকৰ পৰা অন্য জিলাত তেওঁলোকে ৰপ্তানি কৰিব নোৱাৰিব আৰু যিহেতু যি যিবিলাক ৰেজিষ্টাৰ্ড লাইচেঞ্চ থকা কছাইখানা হ'ব সেইবিলাকো আকৌ মন্দিৰ মছজিদ মন্দিৰ নামঘৰ সোতৰ পৰা পাঁচ কিলোমিটাৰ দূৰত যেনেকৈ দিছে অসমত খুব বেছি এটা নহ'ব হয়তো কেইটামান জেগা হয়তো ওলাব পাৰে য'ত লাইচেঞ্চ থকা কছাইখানা হ'ব বাকী অসমৰ ক'তো এইটো নহ'ব যাৰ কাৰণে নাইণ্টি নাইন পাৰ্চেণ্ট গো বিক্ৰী বন্ধ হৈ যাব আৰু ক্ষতিটো হ'ব গোপালকসকলৰ আৰু এতিয়া আপোনালোকে দেখা পাইছে যে এইটোলৈ আটাইতকৈ বেছি ৰিয়েকশ্যন বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে লখিমপুৰ ধেমাজি মাজুলী যোৰহাট শিৱসাগৰ জিলাৰ গোপালকসকলে আটাইতকৈ বেছি তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে এই আইনখন বাতিল কৰিব লাগে বুলি দাবী জনাই আছে তেওঁলোকে আন্দোলন কৰি আছে কিন্তু মুছলমান এলেকাত ক'তো আন্দোলন হোৱা নাই আজি যদি নগাঁও মৰিগাঁও দৰং বৰপেটা ধুবুৰী গোৱালপাৰা কৰিমগঞ্জ বা মুছলমান অধ্যুষিত জিলাবিলাকত একো আন্দোলন নাই মুছলমানসকলে এইটো ধৰি লৈছে আৰু চৰকাৰে যদি আইন বনাইছে যদি আমাক খাব নিদি আমি নাখাম বেলেগ খাম মুছলমানসকলে এইটো লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই আন্দোলন কৰা নাই যাৰ কাৰণে বিজেপি এটা বেকফুটত পৰি গ'ল বিজেপি দলে ভাবিছিল যে আইনখন কৰাৰ লগে লগে মুছলমানসকলে সমগ্ৰ অসমত আন্দোলন কৰিব ইউ ডি এফ দলে তীৱ বিৰোধিতা কৰিব আমিতো গু মাংস খাব দিব লাগে বুলি আমি কেতিয়াও কোৱা নাই অসম বিধানসভাতো কোৱা নাই বাহিৰতো কোৱা নাই আমি কৈছোঁ যে ইয়াৰ ফলত গোপালকসকল ক্ষতিগ্ৰস্ত হ'ব আৰু তেওঁলোকে এটা সময়ত গৰুবিলাক এৰি দিব পালন কৰিব নোৱাৰি যিবিলাকে ৰাস্তা ঘাটে যান জঁটৰ সৃষ্টি কৰিব ইউ পিৰ নিচিনা শ শ গৰু গাড়ীৰ খুন্দাত মৰিব মানুহৰ খেতিপথাৰ তহিলং কৰিব ইউ পিৰ নিচিনা টাস্ক ফ'ৰ্চ নিয়োগ কৰিব লগা হ'ব আৰু এইবিলাকৰ কাৰণে গৰু গোশালা বনাই কোটি কোটি টকা খৰচ কৰিব লগা হ'ব এইবিলাক ৰাখিবলৈ এইটোহে হ'ব অসমৰ ক্ষতি হ'ব মুছলমানৰ কেই ক্ষতি নহয় আমি এই কথাটো কৈ আছিলোঁ এই কথাটো বিজেপিয়ে কিন্তু ভবা নাই বিজেপিয়ে ভাবিছিল যে আইনখন লৈ আমি ইমান প্ৰতিক্ৰিয়া কৰিম ইমান প্ৰতিবাদ কৰিম মুছলমান অঞ্চলত ইমান প্ৰতিবাদ হ'ব যাৰ কাৰণে তেওঁলোকে ধৰ্মীয় মেৰুভিভাজনৰ ৰাজনীতি কৰিব তেওঁলোকে উজনি অসমত বা অন্যান্য জনগোষ্ঠীৰ মাজত তেওঁলোকে প্ৰচাৰ কৰিব এই চাওক মুছলমানসকলক আমি আজি এটা বিপদত পেলাই দিছোঁ আমি আইনখন কৰি মুছলমানৰ এনেকৈ ক্ষতি কৰিছোঁ আৰু মুছলমানক এইখিনি ক্ষতি কৰাৰ কাৰণে অন্য জনগোষ্ঠীৰ লোকসকলে তেওঁলোকক দলে বলে ভোট দিব তেওঁলোকক ভাল পাব এইটো বিজেপিয়ে ভাবিছিল কিন্তু যেতিয়া দেখিলে ওলোটা হ'ল মুছলমানসকলৰ একো আন্দোলন নাই তেওঁলোকৰ একো এইটোলৈ প্ৰতিক্ৰিয়া নাই উজনি অসমত প্ৰতিক্ৰিয়া হৈ আছে লখিমপুৰ ধেমাজি মাজুলী ডিব্ৰুগড় শিৱসাগৰ যোৰহাট তাতহে প্ৰতিক্ৰিয়া হৈছে কৃষকে বিৰোধ কৰিছে মুখ্যমন্ত্ৰীৰ পুতলিকা তেওঁলোকে জ্বলাইছে গতিকে এতিয়া দেখিলে তেওঁলোকৰ ভোট বেংক নষ্ট হ'ব যিটো এলেকাৰ ৰাইজে বিজেপিক ভোট দিছিল তেওঁলোকেই বিৰোধ কৰিছে তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে তীব্ৰ আন্দোলন ঘোষণা কৰিছে আৰু এই আইনৰ কাৰণে অহা নিৰ্বাচনত দেখোন তেওঁলোকৰ ভোট বেংকত আঘাত পৰিব তেওঁলোকৰ ভোট কমিব এইটো তেওঁলোকে হ'ল ঠেকত পৰি গ'ল বিজেপি আৰু হ'ল ঠেকত পৰাৰ কাৰণে তেওঁলোকে ভাবি আছিল যে আজমল চাহাবে আহি পেলাই অসমত যদি যেতিয়া আহে আজমল চাহাবে যদি এই আইনখনৰ তীব্ৰ বিৰোধিতা কৰে আৰু এই আইনখনৰ দ্বাৰা মুছলমানৰ অধিকাৰ খৰ্ব কৰা হ'ল মুছলমানৰ গোমাংস ভক্ষণৰ যিটো অধিকাৰ এইটো চৰকাৰে খৰ্ব কৰিলে চৰকাৰে মুছলমানৰ ক্ষতি কৰিছে মুছলমান বিৰোধী চৰকাৰ এনেধৰণৰ কিছুমান বক্তব্য আজমল চাহাবে দাঙি ধৰিব আৰু যাৰ ফলা সুফল বিজেপিয়ে লাভ কৰিব তেওঁলোকে এই আজমল চাহাবৰ বক্তব্য প্ৰচাৰ কৰি উজনি অসমত আৰু অন্য অনামুছলমান জনগোষ্ঠীৰ মাজত তেওঁলোকে প্ৰচাৰ কৰিব চাওক আমি এই আইনখন আনি মুছলমানৰ কিমান হ'ল ঠেকত পেলালোঁ আজি আজমল চাহাবে এইটো লৈ ৰিয়েকশ্যন কৰি আছে তাৰপিছত তেওঁলোকে সেই ৰাজনৈতিক মুনাফাটো অৰ্জন কৰিলেহেঁতেন কিন্তু কালি অতি কৌশলেৰে যেতিয়া মৌলানা বদৰুদ্দিন আজমল চাহাবে কৈ দিলে ঠিক আছে আইন তেওঁলোকে প্ৰণয়ন কৰিছে কৰক আমাৰ মুছলমানে গৰু মাংস নাখালেই হ'ল এই কথাৰ কাৰণে বিজেপি আৰু শ'ল ঠেকত পৰিল আজমল চাহাবে দেখোন আইনখনৰ বিৰুদ্ধে একো নক'লে বা আমাৰ বিৰুদ্ধে গালি গালাজ নকৰিলে আৰু ইয়াৰ দ্বাৰা তেওঁলোকে যিটো ধৰ্মীয় মেৰু বিভাজন কৰিলেহেঁতেন সেইটো কৰিব নোৱাৰিলে শ'ল ঠেকত পৰিল বিজেপি গতিকে আজমল চাহাবে কালি কিয় বক্তব্যটো দিছে কথাটো আমি ভাবোঁ আপোনালোকে অলপ চিন্তা কৰিলেই বুজি পাব এইটোলৈ যিসকলে সমালোচনা কৰি আছে যে আজমল চাহাবে কিয় ক'ব লাগে যে মুছলমানে গৌৰ মাংস নাখালেই হ'ল এই কথাটো নিশ্চয় বুজি পোৱা জানে নিশ্চয় বুজি পাব তেখেতে কিয় কৈছে আৰু তেখেতে এইটো কোৱাৰ কাৰণে বিজেপিৰ মেৰু বিভাজনৰ ৰাজনীতিটোত কিন্তু পানী পৰি গ'ল আৰু এই এই কথাটো আমি ভাবোঁ যে তেখেতে অতি কৌশলপূৰ্ণভাৱে সুন্দৰ মন্তব্য দিছে আৰু যদি মুছলমানে এক দুই বছৰলৈকে গৰু খোৱা বন্ধ কৰে তাৰপিছত বিজেপিৰ কি অৱস্থা হ'ব এইটো আপোনালোকে এক দুই বছৰ পিছত চাব পাৰিব এক দুই বছৰ যদি নাখায় আৰু যদি গোপালকসকলে তেওঁলোকৰ এটা গৰু বিক্ৰী কৰিব নোৱাৰে অহা পঞ্চায়ত নিৰ্বাচনত লোকসভা নিৰ্বাচনত কিন্তু বিজেপি দলৰ অৱস্থা কি হ'ব সেই কথাটো অসমৰ ৰাইজে চাব পাৰিব গতিকে আপোনালোকে চাব গৈছে এক দুই বছৰ কমপক্ষেও এক দুই বছৰ মুছলমানসকলে গৰু নাখালেই হ'ল তেতিয়া চাওক বিজেপিৰ অৱস্থা কোনফালে যায় এই কথাবিলাক আমি ভাবোঁ যে এই বিষয়টোলৈ সমালোচনা নকৰি আপোনালোকেও বুজিব লাগিব কথাটো এটা কথা চাওক আমাৰ যেতিয়া যোৱা নিৰ্বাচনত আমি মহাজোঁট কৰি নিৰ্বাচন খেলিছিলোঁ য'ত কংগ্ৰেছ এ আই ডি এফ চি পি আই চি পি এম তাৰপিছতে গণমৰ্চা চি পি আই এম এল বি পি এফ আমি সাতটা দল একত্ৰিত হৈ আমি নিৰ্বাচন খেলিছিলোঁ তাৰপিছত যেতিয়া নিৰ্বাচনত দেখা গ'ল যে আমাৰ এ আই ডি এফ দলক কংগ্ৰেছে অকলে তেৰটা চিট দিছিল অকলে খেলিবলৈ সেই তেৰটাত আমি জিকিলোঁ আৰু ছটা সমষ্টিত আমি বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতা কৰি তাৰ পৰা আৰু তিনিটা জিকিলোঁ এই ষোল্লজন বিধায়ক আমাৰ হৈছিলে আমাক কিন্তু অকলে যে তেৰটা দিছিল তেৰটাতেই আমি জিকিলোঁ আৰু কংগ্ৰেছে অকলে বিৰান্নব্বৈটা দিয়া হৈছিল আৰু সেই কংগ্ৰেছে বিৰান্নব্বৈটাৰ পৰা ঊন ছাব্বিছটা জিকিছে আৰু বন্ধুত্বপূৰ্ণ যুদ্ধত আৰু তিনিটা জিকিছে এই ঊনত্ৰিছটা কংগ্ৰেছে জিকিছে সেই যে বিৰান্নব্বৈৰ পৰা ছাব্বিছটা জিকিছে এতিয়া কংগ্ৰেছৰো কিছু নেতাই বিগত দিনত এটা কথা কৈ আছিল তে আমি এ আই ডি এফৰ লগত মিত্ৰতা কৰাৰ কাৰণে আমাৰ লছ হ'ল উজনি অসমত আমি আসন কম পালোঁ তে এটা কথা আমি দেখিছোঁ যে যোৱা সাধাৰণ নিৰ্বাচনত বিজেপি দলে যিমান চিৰিয়াছলি লৈছিল নিৰ্বাচনটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ছয়বাৰ আহিল নিৰ্বাচনৰ আগে আগে অসমত অমিত শ্বাহ আঠবাৰ আহিল ভেংকায়া জে পি নাড্ডা আহিল পাঁচবাৰ আৰু বিজেপিৰ ছাব্বিছজন কেন্দ্ৰীয় মন্ত্ৰী বাৰে বাৰে অসমত আহিল কংগ্ৰেছৰ কিন্তু ৰাহুল গান্ধী মাত্ৰ দুবাৰ আহিল প্ৰিয়ংকা গান্ধী দুবাৰ আহিল এনেধৰণৰ তেওঁলোকে কেন্দ্ৰীয় নেতাক তেওঁলোকে ইমান নাহিল ইমান চিৰিয়াছলি লোৱাও নাই আৰু এটা কথা যিটো মাইক্ৰ' প্লেনিং বিজেপিয়ে যেনেকেই পৃষ্ঠাপ্ৰমুখ বনাই প্ৰত্যেক ত্ৰিছজন ভোটাৰৰ ওপৰত এজন আৰ এছ এছৰ কৰ্মী লগাই দিয়ে সেই ত্ৰিছজন ভোটাৰক পাঁচ বছৰ তেওঁলোকে বুজাই থাকে এজন এজন পৃষ্ঠাপ্ৰমুখে যে মিয়াই অসমখন খালে বাংলাদেশী ভৰি গ'ল কংগ্ৰেছক ভোট দিলে অসমখন মিয়া ৰাজ্য হ'ব অমুক তমুক এনেকৈ বুজাই থাকে তেওঁলোকৰ ব্ৰেইন ৱাছ কৰে কংগ্ৰেছৰ কিন্তু মাইক্ৰ' প্লেনিঙৰ একো এটা কাম কৰা নাছিল মই তিনি বছৰ আগৰ পৰাই তেওঁলোকক কৈ আছিলোঁ উজনি অসমত আপোনালোকেও সেই পৃষ্ঠক্ৰমৰ নিচিনা মাইক্ৰ প্লেনিং কৰক তেওঁলোকেও কৰা নাছিল ভাবিছিল হয়তো দুই এখন ডাঙৰ জনসভা দিলেই ৰাইজে ভোট দি দিব কা বিৰোধীবিধ কা বিৰোধী ভোটবিলাক অট'মেটিক দিব কিন্তু দেখা গ'ল কা বিৰোধী ভোট অট'মেটিক নিদিলে গতিকে এই কথাবিলাকৰ কাৰণে তাৰপিছত যেতিয়া কংগ্ৰেছে এই কথাটো বাৰে বাৰে তেওঁলোকে ৰিপ'ৰ্টত কৈ থাকিল যে এ আই ডি এফৰ লগত মিত্ৰতা কৰাৰ কাৰণেই মানে হেৰি কংগ্ৰেছে উজনি অসমত আসন আসন হেৰুৱালে তেওঁলোকে যিমান জিকিব লাগিছিল নিজিকিলে এ ইউ ডি এফৰ মানে এ ইউ ডি এফৰ লগত কংগ্ৰেছ থাকিলে কংগ্ৰেছৰ ভোট কমে এ ইউ ডি এফে কংগ্ৰেছৰ গুণ গান গালে কংগ্ৰেছৰ ভোট কমে তাৰপিছত চিৰাজুদ্দিন আজমল চাহাবে যিদিনা কৈ দিছিলে যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙ্গরিয়া এক নম্বর মুখ্যমন্ত্রী ডাইনামিক লিডার এই কথাটো লো বহুতে সমালোচনা করেছে কংগ্রেসেও যেখে বিরোধী দলর হয়ে বিজেপিক গুণ গান গালে সিরাজ্যোদিন নাজমাল সাহেবক আমার দলের মঞ্চ সোধা হল যে আপুনি ডাইনামিক লিডার এক নম্বর মুখ্যমন্ত্রী কেন কে কই দিলে এই সমালোচনা হয়ে আছে তখেতে আছে আমি যদি লগত থাকিলে কংগ্রেসের ভোট কমে যেটা কই আছে বা আমি কংগ্রেসের গুণ গান গালে কংগ্রেসের ভোট কমি যায় আর বিজেপিয়া সেটা চান্স লয় তেন আমি বিজেপির গুণ গাই যেতিয়া যে উজনিম লোকে বা অন্য সকল জনগোষ্ঠীর লোক এটা দেখা পাব যে এডিএফ কংগ্রেসের থাকলে কংগ্রেস ভোট দিব এটা দেখুন এ অডিএফই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এক নম্বর মুখ্যমন্ত্রী ডাইনামিক লিডার তেক গুণ গান গাই আছে তারপর আমি যদি কংগ্রেসের গুণ গাল কংগ্রেস থাকলে কংগ্রেসের ভোট কমে আমি বিজেপির দুটামান ভাল গুণ গাই দিলে তেনেহ'লে বিজেপিৰ ভোট কমি যাব লাগে সকলো যে ইউ ডি এফে যদি বিজেপিৰ ভাল কৈছে তেনেহ'লে আমি বিজেপিক এৰি দিম উজনি অসমৰ সকলো লোকে তেতিয়া বিজেপিক এৰি কংগ্ৰেছত আহি যাব লাগে মানে তেখেতে তেখেতক আমিতো সমৰ্থন কৰা নাই কিন্তু তেখেতে যিটো যুক্তি দিছিল আমাৰ দলীয় মঞ্চত তেনেহ'লে আমি সেইটোৱে কৰি দিওঁ তেনেহ'লে সকলো উজনি অসমৰ লোকে বিজেপি এৰি কংগ্ৰেছতে আহি যাব যিয়ে নহওক কিন্তু কথাটো হ'ল এই যে এই কথাটো আজি যদি এ আই ডি এফ দলে কংগ্ৰেছৰ লগত থাকিলে কংগ্ৰেছৰ গুণ গান গালে কংগ্ৰেছৰ ভাল বুলি ক'লে কংগ্ৰেছৰ ভোট কমি যায় তেনেহ'লে বিজেপিৰ ভাল বুলি যেতিয়া কৈ দিলে আমাৰ চিৰাজুদ্দিন আজমল চাহাবে লগে লগে বিজেপিৰ ভোট বেংক নষ্ট হৈ যাব লাগে কথা হ'ল এই যে এই কথাবিলাক সমালোচনা যে হয় ইয়াত এতিয়া আমি ৰাজনৈতিক গেমটো ৰাজনৈতিক চাল ৰাজনৈতিক অংকত আমি চালিব লাগিব এতিয়া কালি আমাৰ মাননীয় সভাপতি বদৰুদ্দিন আজমল চাহাবে কিয় কৈছে যে মুছলমানসকলে এতিয়া গৰু খোৱা এৰি দিয়ক ইয়াৰ তেখেতৰ কথাটো যদি মুছলমানসকলে মানি লয় বিজেপিয়ে দুই বছৰৰ ভিতৰত শিক্ষা পাই যাব তেওঁলোকে যিটো আইন আনিছে শিক্ষা পাই যাব তেওঁলোকে গতিকে এই কথাবিলাক ৰাজনৈতিক কথাবিলাক আমি ৰাজনৈতিক অংকত বুজিব লাগিব সেইটোলৈ যাতে আমি কোনেও সমালোচনা নকৰোঁ আৰু এটা কথা চাওক যে অসমত বৰ্তমান যিটো পৰিস্থিতি বিজেপিয়ে সৃষ্টি কৰিছে আপোনালোকে গম পাইছে যোৱা সাধাৰণ নিৰ্বাচনৰ পূৰ্বেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু এক বছৰ ডেৰ বছৰ আগৰ পৰাই কৈ আছে ছিক্সটি ফাইভ পাৰ্চেণ্ট ভাৰ্চেছ থাৰ্টি ফাইভ পাৰ্চেণ্ট মানে অসমৰ ৰাজনীতিটো বৰ্তমান তেওঁলোকে মুছলমান ভাৰ্চেছ আদাৰ কমিউনিটিছ এনে এটা এংগললৈ লৈ যাব বিচাৰিছে আৰু সেই এংগলত লৈ যোৱাৰ কাৰণে বিজেপি দলে চাল কি চালি আছে এতিয়া চাওক কংগ্ৰেছ যাতে এটা ধৰ্ম নিৰপেক্ষ বা সকলো জাতি জনগোষ্ঠীৰ দল হৈ থাকিব নোৱাৰে তাৰ কাৰণে তেওঁলোকে কংগ্ৰেছৰ অমুছলমান নেতাসকলক টাৰ্গেট কৰিলে ভূৱনেশ্বৰ কুৰিতা ইমান দিন কংগ্ৰেছৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিল তেখেতক বিজেপিত লৈ গ'ল অজন্তা নেওগ চিনিয়ৰ লিডাৰ এগৰাকী কংগ্ৰেছৰ প্ৰাক্তন কেবিনেট মন্ত্ৰী কেইবাবাৰো তেখেতক লৈ গ'ল তাৰপিছত ৰাজদ্বীপ গোৱালাক লৈ গ'ল তাৰপিছত নিৰ্বাচনৰ পিছত লৈ গ'ল ৰূপজ্যোতি কৰ্মীক তাৰপিছত সুশান্ত বুঢ়াগোহাঁই এতিয়াও আৰু কেইবাজনেও লগত যোগাযোগ কৰি আছে কংগ্ৰেছত তেওঁলোকে লৈ গৈ আছে এ ইউ ডি এফৰ একমাত্ৰ হিন্দু এম এল এ আছিলে ভণী তালুকদাৰ ফণিদৰ তালুকদাৰক লৈ গ'ল মানে তেওঁলোকে এইটো এটা বিজেপিয়ে এনেকুৱা এটা গেম খেলিব বিচাৰিছে যে কংগ্ৰেছত মুছলমান কেইজনৰ বাহিৰে অন্য চাহ জনগোষ্ঠীৰ কোনো নেতা থাকিব নালাগে ৰূপজ্যোতি কুৰ্মীক লৈ গ'ল বিষ্ণুপ্ৰিয়া মণিপুৰী সম্প্ৰদায়ৰ নেতা থাকিব নালাগে লৈ গ'ল তেওঁলোকে গৌতম ৰয়কো লৈ গ'ল তাৰপিছত আহোম জনগোষ্ঠী থাকিব নালাগে সুশান্ত বুঢ়াগোহাঁইক লৈ গ'ল অজন্ত নেওগাক লৈ গ'ল ঠিক সেইদৰে লোকে প্রথমে গণশক্তির লগত এলায়েন্স করলে এলায়েন্স করে তারপি ডক্টর রনুজ পেগুক বিজেপি টানি টিকেট দিলে শেষত ভুবন পেগুক বাধ্য করলে গণশক্তি এরি বিজেপির পৰা টিকেট লবলৈ অর্থাৎ মিচিং জনগোষ্ঠীর এই শক্তিশালী সংগঠনটা হাতত লো চাহ জনগোষ্ঠীর একমাত্র বিধায়ক কংগ্রেস রূপজ্যোতি কর্মীক আহিল রাজীপ গোৱালক আগতেই আহিল তার বড়ো রাজনীতি বি টি আই ডিত বিজেপিয়ে আসন নাপায় তাত তেওঁলোকে বৰ্তমানৰ যিগৰাকী অধ্যক্ষ বিশ্বজিত দৈমাৰীক আনি বিজেপিত জইন কৰা টিকেট দিয়ালে বি টি এ ডিতো তেওঁলোকে দুই চাৰিখন আসন জিকাই লৈ আনিলে ইউ পি পি এল বনাই ইউ পি পি এলক গেয়াৰ আপ কৰি বি পি এফক তেওঁলোকে বিপৰ্যস্ত কৰিলে কৰি ইউ পি পি এলক তেওঁলোকে প্ৰথমে হাতত ল'লে এতিয়া আকৌ বি পি এফক এনেকুৱা এটা হল ঠেকত পেলাই বি পি এফক আকৌ তেওঁলোকৰ পক্ষত আনিলে মানে বি টি এ ডিৰ যিটো আঞ্চলিক ৰাজনীতি আছিল সেইটো বিপৰ্যস্ত কৰি দুয়োটা ভোট বনাই দুয়োটাকেই হাতত কৰি লৈ আনিলে ইফালে মিচিংসকলক আনিলে আৰু চাহ জনগোষ্ঠীক এতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট তেওঁলোকৰ কব্জাত লৈ আনিলে মানে তেওঁলোকে এনেকুৱা এটা গেম খেলি আছে যে অকল মুছলমানসকলক বাদ দি বাকী ছিক্সটি ফাইভ পাৰ্চেণ্ট সকলো জনগোষ্ঠীৰ নেতাসকলক তেওঁলোকে নিজৰ ফলীয়া কৰিব লাগে আৰু কংগ্ৰেছৰ পৰাও মুছলমান নেতাকেইজনক বাদ দি বাকি যান অন্য ধর্ম হিন্দু ধর্ম বা অন্য জনগোষ্ঠীর আছে এটা এটাকেই টার্গেট করে ল ইউডিএর একমাত্র হিন্দু বিধায়কজনক লার মানে ইউডিএফ আৰু কংগ্রেসটুক একমাত্র মুসলমান সর্বোচ্চ দল বনাই বাকি সিক্সটি ফাইভ পার্সেন্ট যে কই আছে সেই সিক্সটি ফাইভ পার্সেন্ট লোকে এটা শিবিরত আনি পেলাই সেই যে দেড় বছর পৰা কই আছে সিক্সটি ফাইভ পার্সেন্ট ভার্সেস থার্টি ফাইভ পার্সেন্ট এই গেমটো খেলি আছে আৰু সেইটোক তেওঁলোকে কেতিয়াবা সভ্যতাৰ যুঁজ কেতিয়াবা বেলেগ বেলেগ নাম দিয়ে এতিয়া আমাৰ কথাটো হ'ল এই গেমটো যে খেলি আছে এতিয়া ইউ ডি এফ যদি কংগ্ৰেছৰ লগত থাকিলে থাকিলেও যিটো কথা নাথাকিলেও এটা কথা আপোনালোকে কেইদিন পিছত দেখা পাব যে কংগ্ৰেছটোক তেওঁলোকে মুছলিম সৰ্বোচ্চ দল বনোৱাৰ কাৰণে সকলো নেতাবিলাকক প্ৰলোভন দি তেওঁলোকৰ দলত নি কেইদিনমান পিছত ক'ব যে এইটো মিয়াৰ দল ইউ ডি এফ টু মিয়াৰ দল এই দুটা মিয়াৰ দলেই আছে বাকী সকলো আমাৰ লগত তেওঁলোকে কিন্তু এনেকুৱা এটা গেম খেলি আছে যে কংগ্ৰেছে যদি মই হাজত ভংগ কৰি ভাবিছে তেওঁলোকে ঠিক আছে কি গেম খেলিব খেলক আমি আমাৰ শুভেচ্ছা আছে কিন্তু কথাটো হ'ল যে আজিৰ দিনত এ ইউ ডি এফে যদি বিজেপিৰ চালত ভৰি দিয়ে অৰ্থাৎ গো সুৰক্ষা আইনটো তেওঁলোকে এইকাৰণেই আনিছে যে এউ ডি এফে ইয়াত তীব্ৰ বিৰোধিতা কৰিব আজমল চাহাবে তীৱ বিৰোধিতা কৰিব মুছলমান অঞ্চলত আন্দোলন হ'ব আৰু এইটোক দেখাই তেওঁলোকে হিন্দু এলেকাত পলাৰাইজ কৰিব কিন্তু আমি এ ইউ ডি এফে তেওঁলোকৰ ছালটো বুজি পালোঁ আৰু আমি কেতিয়াও সেই লাইনত কথা কোৱাই নাই বিধানসভাৰ মজিয়াত হওক বাহিৰত হওক আমি সদায় কৈছোঁ এইটো গোপালকসকলৰ ক্ষতি হ'ব মুছলমানৰকে ক্ষতি নহয় আৰু এই যে এটা তেওঁলোকে যিটো গেম অসমত ষ্টাৰ্ট কৰিছে মুছলিম ভাৰ্চেছ ছিক্সটি ফাইভ পাৰ্চেণ্ট এই গেমটোৰ কাৰণে তেওঁলোকে যিমান চাল দিয়া আছে আমিও কিন্তু আমাৰ ছালবিলাক ৰাজনৈতিকভাৱে দিব লাগিব গতিকে আজমল চাহাবে কালি যিটো কৈছে অতি বুদ্ধিদীত্তভাৱে সুন্দৰ কথা কৈছে আপোনালোকে সমালোচনা কৰিব আপোনালোকে চাই থাকক ৰাজনীতি তেওঁলোকেও কৰিব আমিও কৰিব লাগিব আৰু বিজেপিয়ে কেনেকৈ ছিক্সটি ফাইভ পাৰ্চেণ্ট একত্ৰিত কৰে আমিও সেইটো চাম এতিয়া চাওক এই গো সুৰক্ষা আইনৰ কাৰণেই এই আইনখনৰ কাৰণেই তেওঁলোকে উজনি অসমত কমেও ফিফটিন টু টুৱেণ্টি পাৰ্চেণ্ট ভোট হেৰুৱাব অনাগ চাই থাকক তাৰ কাৰণেই আমি আজমল চাহাবেও কালি গুচি মুছলমানসকলে গৰুৰ মাংস খোৱা বন্ধ কৰক আপোনালোকে চাই থাকক দুই বছৰত কি হয় বিজেপিয়ে যিটো চাল চালি আছে সেইবিলাক অসমৰ ৰাইজে বুজি পাই আছে আৰু তেওঁলোকে আৰু এটা গেম খেলি আছে তেওঁলোকে আৰু এটা গেম খেলি আছে গেমটো হ'ল তেওঁলোকে অসমৰ মুছলমানসকলৰ বিৰুদ্ধে সদায় অপপ্ৰচাৰ কৰে যে মুছলমানসকলে বিদেশী বাংলাদেশী খণ্ডযুক্ত নাগৰিক জেহাদী উগ্ৰপন্থী ধৰ্ষণকাৰী অত্যাচাৰী চুৰ ডকাত বদমাছ কথাটো আমি অস্বীকাৰ নকৰোঁ মুছলমানৰ মাজত অপৰাধী আছে বহুত অপৰাধী আছে সকলো ধৰ্মৰ মাজতে আছে আমি যিটো দেখা পাইছোঁ এইটো অসম বিধানসভাত এই চলিত এই বিগত অধিৱেশনত মোৰ প্ৰশ্নৰ উত্তৰত চৰকাৰে ডাটা দিছে মই ডাটাটো কেজি চৰকাৰক জনাম যে মুছলমানৰ কিমান পাৰ্চেণ্টেজ কোন অপৰাধত জড়িত আছে দহ বছৰৰ ৰেকৰ্ড আৰু অন্য ধৰ্মৰ আপোনালোকে চাব তেওঁলোকে যিমান প্ৰচাৰ কৰে মুছলমান তাতকৈ বহুত কম অন্য ধৰ্মৰ লোক বহুত বেছি অপৰাধী আছে কিন্তু মুছলমানৰ মাজত আছে অপৰাধী চূৰ ডকাত বদমাছ এইবিলাক আছে কিন্তু সেইবুলি তেওঁলোকে এইটো বুজাব বিচাৰে যে সকলো অপৰাধ মানেই মুছলমান মুছলমান অসমৰ শত্ৰু তেওঁলোক দেশদ্ৰোহী তেওঁলোক পাকিস্তান কোনী তেওঁলোক সন্তাসবাদী এইবিলাক কৈ কৈ বাকী ছিক্সটি ফাইভ পাৰ্চেণ্ট মানুহক তেওঁলোকে যে একত্ৰিত কৰিব বিচাৰিছে এতিয়া আমাৰ কথাটো হ'ল যে আমিও সেই গেমটো আমি এনেকৈ নেখেলিম যে অসম আমাৰ কথাটো হ'ল যে আমি যে অসমীয়া দৰোদী অসম প্ৰেমী প্ৰকৃত অসমীয়া এই কথাটো আমি আমাৰ প্ৰতিটো কাম কাজত আমি প্ৰমাণ কৰি গৈ আছোঁ প্ৰমাণ কৰি যাম আৰু অসমৰ মানুহে কিছুদিনৰ ভিতৰতে বুজি পাব যে এ ইউ ডি এফ অসম বিৰোধী নহয় এ ইউ ডি এফ বাংলাদেশ প্ৰেমী নহয় এ ইউ ডি এফ সাম্প্ৰদায়িক নহয় এ ইউ ডি এফ মুছলিম মৌলবাদী দল নহয় এই ডি এফ প্ৰকৃত অসমীয়া অসম প্ৰেমী দল আমি বিগত দিনত কা কাৰ প্ৰতিবাদ কৰা হওক এন আৰ চি সমৰ্থন কৰি অসমৰ বিদেশী সমস্যা সমাধান কৰাৰ কথাতেই হওক বা অসম চুক্তিৰ অসম চুক্তি অনুসৰি ছেভেণ্টি ওৱানৰ পিছত অহা হিন্দু মুছলমান সকলো বিদেশীক অসমৰ পৰা খেদিব লাগিব সেই সেই যিটো আইডিঅ'লজি সেইকণ সমৰ্থন কৰিয়েই হওক সদায় আমি অসমীয়া জাতি আৰু অসমীয়া অসমৰ লগত অসমীয়া জাতীয়তাবাদী শিবিৰৰ লগত সদায় আমি আছোঁ কথাবিলাক ৰাইজে কিন্তু বুজি পাই আছে গতিকে তেওঁলোকে যিটো ডিভিজন ছিক্সটি ফাইভ পাৰ্চেণ্ট ভাৰ্চেছ থাৰ্টি ফাইভ পাৰ্চেণ্ট কৰিব বিচাৰিছে সেইটো ফলপ্ৰসূ নহ'ব কিছুদিনৰ ভিতৰত অসমৰ মানুহে গম পাই যাব যে তেওঁলোকে ডিভিজন কৰি ক্ষমতা লাভ কৰি তেওঁলোকে এতিয়া আদানী আম্বানীৰ হাতত অসমখন গতাই দিব বিচাৰিছে আজি আপোনালোকে চাওক বৰজাৰ এয়াৰপ'ৰ্ট আদানীৰ নামত শুব গৈ আছে আৰু এয়াৰপ'ৰ্টৰ লগত তাতে কেইবাশ পৰিয়াল খিলঞ্জীয়া লোকক তেওঁলোকে উচ্ছেদ কৰিব এতিয়া আদানীৰ পুতেকে এই মাটিখিনি বিচাৰিছে তেওঁলোকৰ ইয়াত কিমান এশ পঁয়ত্ৰিছ বিঘা মাটি ইয়াত দৰকাৰ এশ পঁচপন্ন বিঘা নে কিমান এতিয়া তেওঁলোকে ইয়াৰ খিলঞ্জীয়া মানুহখিনিক উচ্ছেদ কৰিব মানে আদানীয়ে যদি কয় যে এই কামৰূপ জিলাৰ আধা মাটি মোক লাগিব এই মানুহখিনিক উচ্ছেদ কৰিব মানে তেওঁলোক খিলঞ্জীয়াৰ কাৰণে নহয় চৰকাৰ আছে আদানী আম্বানীৰ কাৰণে জয়শাহৰ কাৰণে আৰু ইতিমধ্যে পতঞ্জলিৰ নামত হাজাৰ হাজাৰ বিঘা মাটি ৰামদেৱক দিছেই গতিকে খিলাঞ্জি খিলঞ্জীয়াৰ কিমান দৌৰ দী তেওঁলোকে হিন্দু মুছলিম কৰি কি কৰি আছে অসমৰ ৰাইজে অনাগত দিনত গম পাব আমিও এক্সপ'জ কৰিম আৰু সেই তেওঁলোকৰ এই অংকৰ এটা চাল আছিল গো সুৰক্ষা আইন আৰু সেই আইনখন যেতিয়া দেখিলে আইনখন কৰি বুমেৰাং হ'ল তেওঁলোকৰ উল্টা ক্ষতি হ'ল আমিও এ অ' ডি এফে খুব সাৱধানে ইয়াত আমি আমাৰ কথাবিলাক ক'লোঁ এতিয়া তেওঁলোক শ'ল ঠেকত পৰিল এতিয়া তেওঁলোকক যেতিয়া আমাৰ এগ দুগৰাকী নেতায়ো মুখ্যমন্ত্ৰীৰ গুণ গালে তেতিয়া উজনি অসমত তেওঁলোকৰ প্ৰশ্নবোধক চিহ্নিত আহিল তেওঁলোকেও চাল চালিব আমিও চালিম বিজেপিয়ে কেনেকৈ ধৰ্মৰ নামত বিভাজন কৰি কিমান দিন ৰাজনীতি কৰে আমি চাম আৰু আমিও অনাগত দিনত এই বিজেপিক অসমৰ পৰা উৎখাত কৰিম আমি এ আই ডি এফ দল সংকল্পবদ্ধ আপোনালোকে সমালোচনা কৰিব কালি মৌলনা বদৰুদ্দিন আজমদ চাহাবে গো সুৰক্ষা আইনৰ ওপৰত যিটো বক্তব্য দিছে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি আশা কৰিছোঁ আপোনালোকেও বুজি পাব ধন্যবাদ শুভৰাত্ৰি